আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। বৰ্তমান সময়ত কৰোণাৰ সংক্ৰমণ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। ভয় নকৰিব, ইয়াৰ বিৰুদ্ধে যুঁজ দিয়ক, মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব মানি চলক। সাৱধান হওক আৰু আপোনাৰ পৰিয়ালটোক নিৰাপদে ৰাখক। ভাৰতবৰ্ষত সকলো অঞ্চলতে আজি শাৰদীয় দুৰ্গোৎসৱৰ সপ্তমী পূজা ধৰ্মীয় পৰম্পৰা আৰু ৰীতি নীতিৰে সম্পন্ন কৰা হয়। ডিব্ৰুগড়তো আজি জাকজমকতা আৰু আড়ম্বৰতা পৰিহাৰ কৰি দেৱী দুৰ্গাৰ সপ্তমী পূজা ধৰ্মীয় ৰীতি নীতিৰে সম্পন্ন কৰা হয়। উল্লেখযোগ্য যে কভিড প্ৰটকল মানি চলি এইবাৰ বহুসংখ্যক ৰাজহুৱা পূজাস্থলীত কেৱল ঘট প্ৰতিষ্ঠা কৰি পূজা কৰা হৈছে। কামাখ্যা মন্দিৰকে ধৰি ৰাজ্যৰ বিভিন্ন শক্তিপীঠ, দেৱীপীঠ, দেৱালয়ত ৰাইজৰ বাবে বলি বিধান বন্ধ ৰখা হৈছে। এই পূজা স্থানসমূহত কৰ্তৃপক্ষৰ তৰফৰ পৰাই নিজাববীয়াকৈ বলি বিধান সম্পন্ন কৰা হ'ব। কভিড প্ৰটকল মানি পূজাস্থলীসমূহত ভিৰৰ পৰিমাণ হ্ৰাস কৰাৰ লগতে মাস্ক পৰিধান, শাৰীৰিক ব্যৱধান ৰক্ষা কৰা আৰু হাত ধোৱাটো বাধ্যতামূলক কৰা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যবাসীলৈ দুৰ্গোৎসৱ উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰি কৰোণাকালত কেৱল পৰম্পৰা ৰক্ষাৰে দুৰ্গা পূজা উদযাপন কৰিবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে উৎসৱৰ সময়ত ৰাজ্যত কভিড 19ৰ প্ৰতিৰোধমূলক ব্যৱস্থা আৰু নীতি নিৰ্দেশনাসমূহ কঠোৰভাৱে বলবৎ কৰাটো নিশ্চিত কৰিবলৈ আৰক্ষী প্ৰশাসনলৈ নিৰ্দেশ জাৰি কৰিছে। উচ্চ ন্যায়ালয়ে পূজাস্থলী আৰু উৎসৱ উপলক্ষে অধিক জনসমাগম হ'ব পৰা স্থানসমূহত অতিৰিক্ত আৰু পৰ্যাপ্ত সংখ্যক আৰক্ষী নিয়োজিত কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধান আৰু সকলো জিলাৰে আৰক্ষী প্ৰশাসনৰ মুৰব্বীক নিৰ্দেশ দিছে। ইয়াৰ লগতে কভিড 19 প্ৰতিৰোধী প্ৰটকল ভংগ কৰা, বিশেষকৈ মাস্ক পৰিধান নকৰা আৰু শাৰীৰিক ব্যৱধান বৰ্তাই নৰখা লোকৰ বিৰুদ্ধে উপযুক্ত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈও ন্যায়ালয়ে আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছে। দেশত কভিড 19 সংক্ৰমণৰ ভয়াৱহতা উল্লেখনীয়ভাৱে হ্ৰাস পাইছে। প্ৰতিদিনে বৃহৎ সংখ্যক আক্ৰান্ত ৰোগীয়ে আৰোগ্য লাভ কৰা আৰু এই ৰোগত মৃত্যু হোৱা ৰোগীৰ হাৰ হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত ভাৰতবৰ্ষক বিশ্বৰ ভিতৰত কভিড 19ত আক্ৰান্ত হৈ সৰ্বাধিক আৰোগ্য লাভ কৰা অন্যতম দেশ হিচাপে গণ্য কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই কথা সদৰি কৰি জনাইছে যে বৰ্তমান ভাৰতবৰ্ষত 89.53% কভিড 19ত আক্ৰান্ত ৰোগীয়ে সম্পূৰ্ণ আৰোগ্য লাভ কৰিছে। অসমত কভিড 19ত আক্ৰান্ত হৈ চিকিৎসাধীন হোৱা 87.39% ৰোগীয়ে আৰোগ্য লাভ কৰি ঘৰলৈ ঘূৰি গৈছে। বৰ্তমান ৰাজ্যত মুঠ আক্ৰান্ত 2,03,282 ৰোগীৰ ভিতৰত কেৱল 24,724 সক্ৰিয় ৰোগী চিকিৎসাধীন হৈ আছে। কালিলৈকে ৰাজ্যত 896 কভিড 19ত আক্ৰান্ত ৰোগীৰ মৃত্যু হৈছে। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদৰ সহযোগত দেশত থলুৱাভাৱে কভাক্সিন নামৰ কভিড 19ৰ প্ৰতিষেধকৰ প্ৰস্তুতি চলাই থকা বায়টেক নামৰ ঔষধ প্ৰস্তুত কোম্পানীটোক প্ৰতিষেধকবিধৰ মানৱ শৰীৰত তৃতীয় তথা অন্তিম পৰ্যায়ৰ পৰীক্ষণৰ বাবে অনুমতি প্ৰদান কৰা হৈছে। অহা মাহৰ প্ৰথম সপ্তাহত আৰম্ভ হ'বলগীয়া এই পৰীক্ষণ 18 বছৰৰ ওপৰৰ প্ৰায় 28,000 ব্যক্তিৰ শৰীৰত সম্পন্ন কৰা হ'ব। দেশৰ দিল্লী, মুম্বাই, পাটনা আৰু লক্ষ্ণৌকে ধৰি 10খন ৰাজ্যৰ 19টা অঞ্চলত এই পৰীক্ষা কৰা হ'ব। উল্লেখযোগ্য যে ভাৰত বায়টেকৰ উপৰিও দেশত জাইডাছ কেডিলা লিমিটেড নামৰ ঔষধ প্ৰস্তুত কোম্পানীটোৱেও থলুৱাভাৱে প্ৰস্তুত কৰি থকা কভিড 19 প্ৰতিষেধকৰ মানৱ শৰীৰত দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা চলাই থকা হৈছে। ৰাজ্য চৰকাৰে চৰকাৰী কৰ্মচাৰীৰ বৃদ্ধ পিতৃ মাতৃ আৰু তেওঁলোকৰ ভাতৃ ভগ্নীসকলক নিৰাপত্তা প্ৰদান কৰাৰ প্ৰয়াসৰ অংশ হিচাপে প্ৰণাম আইন প্ৰণয়ন কৰিছে। অসম এনেধৰণৰ আইন প্ৰণয়ন কৰা দেশৰ প্ৰথমখন ৰাজ্য। চৰকাৰী কৰ্মচাৰী, চৰকাৰী প্ৰতিষ্ঠান আৰু ৰাজহুৱা খণ্ডৰ ৰাজ্যিক প্ৰতিষ্ঠানত কৰ্মৰত কৰ্মচাৰীসকলক এই আইনৰ পৰিধিত সামৰি লোৱা হৈছে। সেই অনুসৰি ৰাজ্য চৰকাৰৰ অধীনৰ কোনো কৰ্মচাৰীৰ দিব্যাংগ ভাতৃ ভগ্নী বা অভিভাৱক যদি অৱহেলিত হয় তেনেক্ষেত্ৰত তেওঁলোকে দাবী কৰিলে সংশ্লিষ্ট কৰ্মচাৰীজনৰ মাহিলী বেতনৰ পৰা 10% ধনৰাশি আৰ্থিক সাহায্যৰূপে প্ৰদান কৰাৰ ব্যৱস্থা কৰা হ'ব। অসম মিজোৰাম সীমান্তৰ কাছাৰ জিলাৰ লাইলাপুৰত উদ্ভৱ হোৱা সংঘাতপূৰ্ণ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত 4 দিন ধৰি দুয়োখন ৰাজ্যৰ সীমান্তত আবদ্ধ হৈ থকা ট্ৰাকসমূহৰ চলাচল পুনৰ আৰম্ভ হৈছে। যোৱা বুধবাৰে উভয় ৰাজ্যৰ গৃহ সচিব পৰ্যায়ৰ বৈঠকত গ্ৰহণ কৰা সিদ্ধান্ত অনুসৰি সীমান্তত আবদ্ধ হৈ থকা অত্যাৱশ্যকীয় সামগ্ৰী পৰিবাহী ট্ৰাকসমূহৰ চলাচলৰ অনুমতি দিয়া হৈছে। উল্লেখযোগ্য যে মিজোৰামৰ এটা ছাত্ৰ সংগঠনে 306 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰ ফলত এই ট্ৰাকসমূহ শনিবাৰে নিশাৰ পৰা সীমান্তৰ অসমত আবদ্ধ হৈ আছিল।
অধ্যাপক ভবপ্ৰসাদ চলিহা আৰু প্ৰসিদ্ধ নৃত্যশিল্পী জয়ন্ত কস্তুৱাৰলৈ 2020 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা আগবঢ়োৱা হৈছে। অহা বছৰ 3-10 জানুৱাৰীৰ ভিতৰত এই বঁটা প্ৰদান অনুষ্ঠান আয়োজন কৰা হ'ব। শিক্ষাবিদ সাহিত্যিক অধ্যাপক ভৱপ্ৰসাদ চলিহাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰববী অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ বৰ্তমানলৈকে অসমীয়া, ইংৰাজী আৰু সংস্কৃত ভাষাত ৰচনা, সম্পাদনা আৰু অনুবাদ কৰা 40খনৰো অধিক গ্ৰন্থৰ ভিতৰত শংকৰী সংস্কৃতিৰ অধ্যয়ন আৰু মাধৱদেৱৰ সাহিত্য অন্যতম। আনহাতে সংগীত নাটক অকাডেমীৰ প্ৰাক্তন সচিব তথা মুখ্য কাৰ্যবাহী বিষয়া জয়ন্ত কস্তুৱাৰে অসমৰ সত্ৰীয়া নৃত্য, শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা লাভ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। আজিৰ আঞ্চলিক বাতৰি ইমানেই।